আজি নাহৰ ফুলিছে এই হেন বতৰতে তোমালৈ মনত পৰে খিৰিকীখন জপাই থওঁ বুলিও থব পৰা নাই আজি নাহৰৰ সুগন্ধ কবিতা হৈ মোৰ কলমেৰে নিকৰিছে কবি চন্দ্ৰকুমাৰ আগৰৱালাৰ কবিতাত যেন নাহৰ ফুলৰ সুবাস বিহুলৈ মাত্ৰ কেইটামান দিন বাকী ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অব্যাহত বিহু কৰ্মশালা ঢোল পেপাৰ মাতে বাউল কৰিছে সকলোকে পেপার মাতে শুনি রব মই নুয়া ওই নাচু নাচু লাগিছে গাত কিন্তু নাহৰ ফুল নুফুলিলে যেন বহাগেই নাহে নাহৰ মানেই যেন আবেগ উন্মাদনা নাহৰক বাদ দি যেন অসম্পূৰ্ণ বহাগৰ ছবি শুভ্ৰ ৰঙৰ নাহৰ অবিহনে যেন অসম্পূৰ্ণ নাচনীৰ খোপা চৌদিশে বিয়পি পৰিছে নাহৰ ফুলৰ সুকোমল হাঁহি আকাশ ভৰি ফুলি উঠা হেজাৰ হেজাৰ পাহিয়ে ৰঙীন কৰি তুলিছে ধৰাৰ বক্ষ চাৰিওফালে চালে চকুৰোৱা মন প্ৰাণ হৰি নিয়া মনোৰম দৃশ্য এই দৃষ্টিনন্দন দৃশ্য লখিমপুৰ জিলাৰ অগ্ৰণী উচ্চ শিক্ষানুষ্ঠান ঢকুৱাখানা মহাবিদ্যালয় চৌহদৰ প্ৰকৃতিৰ বুকুত নিয়ম অনুসৰিয়েই আকাশ উপচাই ফুলি উঠা নাহৰ ফুলে উন্মনা কৰি তুলিছে বহুতকে ঘন সেউজীয়া পাতৰ আঁৰত হালি চালি ফুলা নাহৰৰ ফুলবোৰে এতিয়া হাত পাউলি মাতিছে প্ৰকৃতি প্ৰেমী নাহৰৰ নিৰিবিলি ছাঁত জিৰণি লৈছে মহাবিদ্যালয়খনৰ একাংশ শিক্ষাৰ্থীয়ে চৌদিশৰ শুভ্ৰ কেশ ৰঙী নাহৰৰ হাঁহিত কোনোৱে যদি চেলফি উঠিছে কোনোৱে লিখিছে প্ৰেমৰ কবিতা নাহৰ ফুলা দেখি হয়তো কোনোৱে গাইছে নাহৰ ফুলা বতৰতে মোৰ পাখি লাহি মনৰ মাজত কোনে আহি আজি গগনা বজাই হালধি মাহে সুগন্ধি সনা চিকুণ কোমল দেহৰ ভাজত কিহে জানো পীৰে পীৰাই যায় আকাশ শুৱনি কৰি ফুলি উঠা নাহৰ ফুলৰ সৌন্দৰ্যৰ এই নৈসৰ্গিক ৰূপে এতিয়া প্ৰকৃতিপ্ৰেমীৰ মন জোৰাই পেলাইছে মানসিক ক্লান্তি দূৰ কৰি প্ৰকৃতিৰ এই মনোৰম দৃশ্যই প্ৰশান্তি কঢ়িয়াইছে বহুতৰে মনলৈ প্ৰতিটো ঋতুৰ আৰম্ভণি কিছুমান বিশেষ বিশেষ ফুলৰ সুবাসেৰে হয় এয়া বসন্তৰ আগমন আৰু নাহৰ ফুলৰ বতৰত সকলোৰে নাচিবলৈ আচলতে মন যায় এখন ঢকুৱাখানা মহাবিদ্যালয় প্ৰসিদ্ধ ঔপন্যাসিক অনুৰাধা শৰ্মা পূজাৰী বাইদেৱে নাহৰৰ এই সুবাসক লৈ ইতিমধ্যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ক নাহৰৰ দেশলৈ ৰূপান্তৰ কৰিলে এতিয়া এনেকুৱা লাগিছে আমাৰ চৌপাশে বিভিন্ন নাহৰৰ ফুলে সুবাস সৃষ্টি কৰিছে আৰু দ্বিতীয় যেন নাহৰৰ দেশলৈ ৰূপান্তৰিত হৈছে ঢকুৱাখানা মহাবিদ্যালয় ঢকুৱাখানা মহাবিদ্যালয়ৰ এই নাহৰৰ সুবাসে প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীৰ মন প্ৰাণ আনন্দেৰে বিমোহিত কৰি তুলিছে অসমীয়া সাহিত্যৰ ইতিহাস লক্ষ্য কৰিলে দেখা পোৱা যায় যে নাহৰক উদ্দেশ্য কৰি বা নাহৰক আধাৰ কৰি বহু সাহিত্যৰ সৃষ্টি হৈছে নাহৰৰ অবিহনে যেন বসন্ত আধৰুৱা হৈ ৰয় এয়া গতিকে নাহৰ ফুলিছে আৰু এই নাহৰৰ সুবাসে অসমৰ প্ৰতিজন ব্যক্তিক সুবাসিত কৰক নতুন দিনৰ আগমন সকলোৰে বাবে শুভ হওক নাহৰৰ নিৰিবিলি ছাঁত জোৰাই চোতে বহাগ আনিছে আদৰি ৰাজ্যজুৰি ঢোলৰ গুমগুমনি ঢেঁকীৰ খুন্দা মাকুৰ খিটখিটনিত ৰঙালী পালেহি ঢকুৱাখনাৰ পৰা পুলকজ্যোতি বৰাৰ ৰিপৰ্ট NKTV+।